একদম মংগলদৈ ষ্টাইলৰ চুঙা পিঠা প্ৰত্যেকবাৰৰ নিচিনা এইবাৰো বনালোঁ। প্ৰথমতে কটুৱা বাঁহৰ চুঙা বনালোঁ। তাৰ মাজৰ গাঁঠিটো ফুটাই লৈ আমি চাউল ভৰোৱা আৰম্ভ কৰিলোঁ। বাঁহ কটা দায়িত্ব ল'লে দেউতাই, চুঙা কটা দায়িত্ব ল'লোঁ মই, আৰু তাৰপিছত চুঙাত চাউল ভৰোৱা দায়িত্ব ল'লে দাদা আৰু বৌৱে। চাউল অৱশ্যে এদিন আগতেই মায়ে ভিজাই থৈ দিয়া আছিল। চাউল ভৰোৱাৰ পিছত প্ৰত্যেকটো চুঙাত খেৰৰ সোপা দিলোঁ আৰু তাৰপিছত চুঙাত জুই দিয়া আৰম্ভ কৰিলোঁ। এইবাৰ জুইৰ দায়িত্বত থাকিল দাদা, বৌ আৰু মা, আৰু চুঙাৰ নিৰীক্ষণৰ দায়িত্ব ল'লে দেউতাই, আৰু মই হ'লোঁ ভিডিঅ'গ্ৰাফাৰ। মাজে মাজে আকৌ চুঙাৰ সোপাটো ৰিপেয়াৰিং কৰিবলগীয়া হয়। প্ৰত্যেকটো ছাইডত সমানে সিজিছে নাই বা কোনোবাটো ছাইডত চুঙাত জুই লাগিল নেকি, এইবোৰ নিৰীক্ষণ কৰি থাকিব লাগে, নহ'লে চুঙা পিঠা গৈ ছাই পিঠা হ'ব। আৰু এনেকৈ গোটেই ফালৰ পৰা ভালকৈ সিজাৰ পিছত চুঙাটো জুইৰ পৰা নমাই দিয়া হয়। আমাৰ মংগলদৈ ষ্টাইলৰ চুঙা পিঠা আকৌ এনেকৈ কাপোৰ পিন্ধি আহে, হাতত আঠাও নালাগে। তাৰপিছত দৈ অলপ বাতিত লৈ তাতে অকণমান গুড় লৈ, পনীয়া গুড় হ'লে আৰু ভাল, তাতে ভিজাই ভিজাই চুঙা পিঠা খোৱাহে আৰু কথা।